হাই হ্যালো নমস্কার গাইস, অন্য এটি নতুন ভিডিওর সহিতে মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিওটো একচুৱেলি ব্লগ ভিডিঅ' নহয় বাৰু, আজিৰ ভিডিঅ'টো হ'ব আমাৰ গাঁৱতে চাৰিআলি চকত আহি আছে চিপাজাৰৰ পাতখিনি। পাতখিনিৰ নাম বাৰু বৰ্তমান গম পোৱা নাই, কাৰণ গৈছোঁ যদিও পাহৰি গৈছোঁ আৰু কি বা নাম আছিল, তো তাত গৈ গম পাম, আপোনালোকক কৈ আছোঁ। তো হোলীৰ পিছততো আৰু ভিডিঅ' দিব পৰা নাই, তো ক'লৈকে যোৱাও নাই, মানে ঘৰতে আছোঁ, অকণমান কাম বন কৰি আছোঁ, সেইবাবে ক'লৈকে ওলাইও যাব পৰা নাই বাৰু। আৰু বৰ্তমান অকণমান পথাৰৰ পিনে আহিছোঁ, অকণমান নজাৰাটো চাবৰ বাবে কেনেকুৱা কি হৈ আছে। আহাই নাই পথাৰৰ পিনে, মই বহুত মানে আহাই নাছিলোঁ, তো আজি আহিলোঁ বহুত দিনৰ মূৰত। আপোনালোকে অকণমান চাওকচোন কেনেকুৱা কি হৈ আছে পথাৰৰ পৰিৱেশ। এনেতো ধাননিৰ সময়ত পূৰা এগিলাখন সোণালী হৈ থাকিব, যেতিয়া ধান চান লাগি পকি থাকিব, আৰু বৰ্তমান শুনে পথাৰ খালী খালী। বৰ্তমান পথাৰত কি চাব, বৰ্তমান পথাৰখন বৰ্তমান টাউলা হৈ আছে, মানে চুলি কাটিলে যেনেকুৱা হয় তেনেকুৱা হৈ আছে বৰ্তমান, কাৰণ ধান চান ৰোৱাই নাই, সময় হোৱাই নাই। আমাৰ হে যিহেতু ইৰি ধানৰ খেতি নকৰে, তো কোনোবা ফালে আকৌ ইৰি ধানৰো খেতি কৰে, কিন্তু আমাৰ এইফালে ইৰি ধানৰ খেতি নকৰে। আৰু লাহে লাহে সূৰ্যটো মাৰ যাব আৰু, অকণমান অকণমান বাকী আছে। বাকী মাটি চাটি কাটি একদম পালু উলিয়াই দিছে মানুহ, যেনেকৈ ষ্টাইলত এই চাইডটো চাইডটো চেংগাকে চলি গিলাই, আৰু এই চাইডটো চাইডটো কাটি কিছুমানৰ এই চাইডটো নোহোৱা হৈ থাকে। ময়ো বাৰু এই চাইডটো চাইডটোৱে কাটিছোঁ দিয়ক। আৰু বৰ্তমান পথাৰৰ ভিউ নাই, আকৌ খালী খালী বৰ্তমান। তো গাইজ আপোনালোকক ৰাতি লগ পাই আছোঁ চিপাজাৰৰ পাতখিনিৰ সৈতে। আৰু এটা বস্তু আছে বাৰু, বস্তুটো বাৰু সেইটো বস্তুটো দেখুৱাম, মানে বৰ্তমান সেইটো বস্তুটো মোৰ তাতে নাই আৰু মোৰ নহয় দিয়কচোন, মানে আমাৰ সুমন দাহাৰ। সেই বস্তুটো দেখুৱাম বাৰু আপোনালোকক চৰপ্ৰাইজ হিচাপে দেখুৱাম, তো তেতিয়ালৈকে অকণমান অপেক্ষা কৰি থাকক। এতিয়া বাৰু ৰাতি হ'ব লাগিব না পাতখিনি চাবলৈকে, তো তেতিয়া সন্ধিয়া হওক, তাৰপাছত আপোনালোকক দেখুৱাম পাতখিনি চিপাজাৰৰ। তো গাইজ ঘৰৰ পৰা ওলাই আহিলোঁ ৰ'ব, আৰু বৰ্তমান বাজিল 7:05, আৰু ইমান ভালকান বাৰু পাতখিনি নুঠে বাৰু। আৰু বৰ্তমান মই ৰখি আছোঁ ভুটুকক, মানে ঘৰৰ পৰা আহিয়ে পোৱা নাই, তো সি আহিলে চকক লৈ যাম। আৰু এইটো সময়ত মানে ঘৰত ভিতৰত সোমাই থাকোঁ সিমান এটা ভাল নালাগে, কাৰণ মই বাৰু আজি যদি নাম নাথাকিলে হেনে তেনেহ'লে মই দোকানকে গ'লোঁ হয়, এইখিনি টাইম বাৰু 7:08 দোকানত থাকিলে হয়, তাৰপাছত আৰু ঘৰত আহিলোঁ। আৰু যদি দোকানত নাযাওঁ কেতিয়াবা, তো চকৰ পিনে ফুৰি ওলাই আহোঁ বাৰু ফুৰিবৰ কাৰণে। তাৰপিছত গৈ আছোঁ ভুটুকে আহিবা নাই, সি আহিলে তো আহিল দিয়ক ভুটুকে। আৰু ইয়াৰ মই এতিয়া বুলি বুলি কিনে গৈ আছোঁ চকলৈকে, চাই থাকক ভিতৰত দি। আৰু যদি নাম বেয়া পায় তেনেহ'লে চাই লাভ নাই আৰু, বাদ দিয়ক আপোনালোকে ওলাই যাওক। আৰু নাম চলি আছে তো গাইছে, আপোনালোক যে এটা বস্তু দেখাম বুলি কৈছিলোঁ, তো সেইটোৰ বস্তুৰ বৰ্তমান গুৰি দি আছোঁ। এইটো হৈছে চাওক, এইটো এটা ট্ৰফি, মানে ফাৰ্ষ্ট পুৰস্কাৰ বেছি সুমন দাও। আৰু বৰ্তমান মই ৱাইড এংগেলত ভিডিঅ' বনাইছোঁ, তথাপিতো ইয়াক বৰ্তমান কাভাৰ কৰিব পৰা নাই চাওক। আৰু এইটো আছিল, সেইটো বাৰু সৰু পুৰস্কাৰ, এইটো বাৰু ফুলৰ গুৰি দি দিছে সৰু হ'লেও। এইটো চাওক, এইটো মানে তিনিটামান হৈ যাব, এই এটা, এই দুটা, তিনিটা, এইটোৰ সমান তিনিটা হ'ব এইটো। তো কেনেকুৱা লাগিছে সেইটো কমেণ্ট কৰি জনাব। বৰ্তমান বৌদ্ধ ট্ৰফি মোৰ বৰ্তমান কাকালৰ পৰা মাথাত পৰিছে, কেনেকুৱা লাগিছে। এনেকুৱা এটা ট্ৰফি যদি জিকি আহে তো ভাল লাগে কিবা এটা, আৰু পূৰা জিলিকি আছে চলি, এনেকৈ ঠিক হ'ব। তো বৰ্তমানতো তাত চলি আছে লোকেল ভাতখিনি, তো প্ৰত্যেক পিছত আহিব পাব আৰু নাম ভাত নামৰ নাম গায়িকা মানে ভাতখিনি। তো চাই থাকক ভিতৰতে, যদি ভাতখিনি চাই ভাল পায় তেনেহ'লে চাওক, আৰু যদি বেয়া পায় তেনেহ'লে ক'ব লাগে নাই আৰু, এইটো যিহেতু ব্লগ ভিডিঅ' নাম চলি আছে জনাব সমুদ্র রাশি আমি।
বর্তমান চাওক, বর্তমান চাইছে বেড়াত মোবাইলত আইপিএল চলি আছে, যেহেতু বর্তমান আইপিএলের সিজন, সেইকাৰণে পুরো আইপিএল চলি আছে। এয়া প্রথম ডাঙার সুমন দা, এয়া অনীপ, এয়া বুটুক, গৌরাঙ্গ। মানে নাম শেষ, কিন্তু বর্তমান আমার চেংরা চেংরা চলিগুলো মানে জুইপুই আছে, আর মানে মস্ত ঠান্ডা লাগছে। ইয়া জুমন আচাত কাহি রেডি, ইয়া হচ্ছে বুবু, নাম চাই কেনেকুয়া লাগিল মজা, এলভিস ভাই, ইয়া আছে ডাঙার, ইয়া আছে ফুটুক, ইয়া আছে টাপু, ইয়া আছে হিমেশ, আছে টিকলা, অরূপ, ধনঞ্জ, আর এটা হচ্ছে অনীপ। তো আজির ভিডিওটো ইয়াতে সমাপ্ত করলো, তো কেনেকুয়া লাগিল আপনারা কমেন্ট করে জানাব। গাইস একটা কথা কব, বাহিরিছো পাহাড়িয়ে গৈছিলো, মানে লাইফত প্রথম ইউটিউবের পৰা মানে এখন এখন গামোচা দি দিছে, বহুত বহুত ভাল লাগিছে, আর বহুত বহুত ধন্যবাদ কমিটির তরফর, মোর ফলের বহুত বহুত ধন্যবাদ জানাইছো, আর মানে বহুত ভাল লাগিছে। আর পাশের ইহতে আহি আছে, আপনার কেনকা লাগিছে কমেন্ট করে জানাব। আর যদি চ্যানেলটি এতালে সাবস্ক্রাইব করা নাই তাহলে সাবস্ক্রাইব করে দিব, অতি সোনকালে 1K হবলৈ গৈ আছে, 1K তো কমপ্লিট করে দিও, তারপর আরো ভাল ভাল যাতে ভিডিও বনাব আপনার। তো বাবাই, নেক্সট ভিডিওত লগ পাম।